কি মন চন মাৰি আছে যে, ঘৰ যাব লাগে, ফুটি আহিব লাগে আকৌ। ঘৰ যাম, ফূৰ্তিটো লাগিছে হয়, কিন্তু এটা কথা দুখ হৈ আছে ন মনত, কি মানসক এৰি যাব লাগিব, মই অকলে যাব লাগিব, কি কৰিব, ছোৱালী মানুহৰ লাইফটো আৰু উপায় নাই, এতিয়া বিয়া হ'লো যেতিয়া, নিজৰ সংসাৰখন হ'ল যেতিয়া, নিজৰ ঘৰততো বিয়াৰ পিছত থাকিব নোৱাৰো, আহিলো হয় ইয়ালে, কিন্তু ইমান দূৰলৈ আহিলে অসমত মানে এমাহ থাকিলে হেঁপাহ নপলায়, আগৰবাৰ এমাহ থকাকৈ গ'লো, মানসে ছুটি নাপায় ন এমাহতকৈ বেছি, হেঁপাহে নপলালে, প্ৰথমতেতো গৈ পেলাই এসপ্তাহমান বেমাৰ চেমাৰ হ'বলৈ আছে, বেমাৰ গাবলৈ আছে, তাৰপিছতে ধৰক মানুহ চানুহ লগ কৰিম, লগৰ চগৰ লগ কৰিম ভাবিছোঁ আৰু, প্লেনিং কৰিলে একোৱে নহয় বাৰু লাষ্ট ইয়াৰ নিচিনা, এতিয়া মানে ফূৰ্তি লাগি আছে কিন্তু এটা মানে মনটোও বেয়া লাগি আছে, ইমান দিন মানস যাব বাৰু, সি মানে বিহুৰ আগে আগে যাব আৰু, তাৰপিছত আমি একেবাৰে আহি যাম আৰু নেক্সট ডে একেলগে, সি মোক জইন কৰিব, কিন্তু এতিয়া ইমান দূৰ যাত্ৰা অকলে, তাতে মানস নাই, এইবাৰ প্ৰথম, মোৰ মনটো বৰ বেয়া লাগিছে, মনটো বেয়া নকৰিবা, ঘৰলৈ গৈছে এইটো ফূৰ্তিহে কৰা আকৌ। ছোৱালী মানুহৰ লাইফটো যে এনেকুৱাই ন, মানে বিয়াৰ পিছত আৰু বহুত চেঞ্জ হৈ যায়, এতিয়া বেলেগখন সংসাৰত আছোহি, মই নিজৰ সংসাৰখনৰ পৰা অলপ ব্ৰেক লওঁ বুলি ভাবিছোঁ আৰু, আহিলে ভাল লাগিব বাৰু, আৰু আপোনালোকে জনাব, মই গুৱাহাটী যোৰহাট আপ ডাউন কৰিয়েই থাকিম, যিহেতু মোৰ গুৱাহাটীটো মানে এখন ঘৰ আছে, আৰু গুৱাহাটীলৈও মানে এতিয়া প্ৰথম গৈ গুৱাহাটীতে থাকিম অলপ দিন, কিবা কিবি কাম চাম আছে, আৰু মোৰ কাজিন চাজিনৰো বহুত বিয়া চিয়া আছে, সেইকাৰণে লগ পাই থাকিম, আপোনালোকেও জনাব, আৰু যোৰহাটত বা গুৱাহাটীত য'তেই থাকক, আৰু মানস আহিলে লগ কৰিলে বেছি ভাল লাগিব ন আপোনালোকৰ, চবেই একদম মানসদাৰ হাঁহিটো বৰ ধুনীয়া, মানসদা কুল একদম, মানসদাই ধুনীয়া খানা বনায়, এতিয়া মানসেই নাই, মই অকলেই যাওঁ আৰু, ওলাওঁ বাৰু দিয়ক, এতিয়া পেকিং চেকিং হ'ল যেনিবা, ৰেডি চেডি হ'লোঁ, আমি মানে আমি যোনখন চিটিত থাকোঁ তাৰপৰা মানে আকৌ ট্ৰেইন লৈ বেলেগখন চিটিলৈ যাব লাগিব, সেইখন চিটিৰ এয়াৰপৰ্টৰ পৰাহে মোৰ ফ্লাইট আছে দেলহিলৈ, তাৰপিছত দেলহিৰ পৰা গুৱাহাটীলৈ মোৰ যোনখন ফ্লাইট আছে অকল 2 ঘণ্টা ডিফাৰেঞ্চ, বিৰাট লৰালৰি হ'ব, মানে অলপ অলপ যিখিনি পাৰোঁ ভিডিঅ' কৰি দেখাম আৰু আপোনালোকক, অকলেও থাকিম নহয়, বেগে চেগে ওলাওঁ আৰু, মনটো বেয়াও লাগি আছে, ঘৰত যাম বুলি ফূৰ্তিও লাগি আছে, মানে মিক্স ফিলিং হৈ আছে আৰু, ওলাওঁ তেতিয়াহ'লে ব'লক, অকলে যাত্ৰা ষ্টাৰ্ট দিছোঁ, মই যাব ওলাইছোঁ, ষ্টুটগাৰ্টত বৰষুণো আৰম্ভ হ'ল, ষ্টুটগাৰ্টেও কান্দিছে মই যামগৈ বুলি, মনটো ইমান বেয়া লাগি আছে, অকলে অকলে ইমান দূৰ যাব লাগিব, তাকো তাক এৰি থৈ পেলাই, গোটেই বৰষুণ বৰষুণ, বতৰ বেয়া এইকেইদিন, আইঔ বেগডালো ইমান গধুৰ, দুটা সৰু সৰু বেগ লৈছোঁ তথাপিও, এটাত 20 কিলো, এটাত কিমান, 15 নে 16 কিলো নাজানো আৰু, এনেই বাৰু একো টেনশ্যন নাই, কিন্তু ফ্লাইটখন যে চেঞ্জ কৰিব লাগিব দেলহি টু গুৱাহাটী, সেইটোৱে প্ৰব্লেম আৰু, এতিয়া যাত্ৰা আৰম্ভ কৰিছোঁ, আপোনালোকক গৈ পেলাই মানে এয়াৰপৰ্টত গৈ লগ পাই আছোঁ, এতিয়া ট্ৰেইন ষ্টেচন পালোহি, কফি অলপ খাই লৈছোঁ, ঠাণ্ডা ইয়াত, আকৌ শুনিছোঁ বোলে গুৱাহাটীত গৰম, মোৰ গৈ পেলাই বেমাৰ পৰিব 100% চিয়'ৰ, একো নহ'লেওতো পানী লগা হ'বই ন, বা মনটো কেনেকুৱা লাগিছে, ভাল লাগিছে চাগে ন, মই যামগৈ যে, মোৰ ইমান বেয়া লাগি আছে মনটো তাক এৰি থৈ যাবলৈ, কফিকণ খাইহে ডিগ্ৰীটো একদম চেৰ চেৰে গৈছে, ইমানেই মানে একদম পুৰা বতৰটো কেনেকুৱা ডাৱৰীয়া নিচিনা কৰিছে, বৰষুণ চৰষুণ দি আমি ইয়াৰ পৰা ট্ৰেইনত যাম, মানে ফ্ৰেংকফৰ্ট এয়াৰপৰ্টলৈ যাম, ফ্ৰেংকফৰ্ট আমাৰ ইয়াৰ পৰা 1.5 ঘণ্টামান লাগে ন ট্ৰেইনত, 1 ঘণ্টা 10 মিনিট, 1 ঘণ্টা মানে পুৰা হাই হেৰি স্পীডৰ ন, স্পীড ট্ৰেইন কাৰণে, এনেই নৰ্মেল ট্ৰেইনৰ অলপ টাইম লাগে, স্পীড ট্ৰেইনত যাম, তাৰপিছত ফ্ৰেংকফৰ্টৰ পৰা মোৰ যাত্ৰা আৰম্ভ। এয়া আমি ট্ৰেইনত উঠিলোঁ, ট্ৰেইনখন মানে বাৰ্লিন যাব, ইয়াত ট্ৰেইনবিলাক চাওক ইমান ধুনীয়া লাগে ফ্লাইটৰ নিচিনা, এইখিনি লাগেজ থ'বলৈ এৰিয়া আছে, এইবিলাক এনেকৈ টেবুলো আছে থৈ দিব পাৰে, এতিয়া মানসে ইয়াত লাগেজখিনি থৈ ল'ব, তাৰপিছত আমি ছিটটোত বহি ল'ম, এইটো আমাৰ ছিট নাম্বাৰ দেখিছেনে, ফ্ৰেংকফৰ্ট লিখি থোৱা আছে, এইটো যাত্ৰাৰ প্ৰথম ষ্টেপ ষ্টাৰ্ট দিলোঁ, বহিছোঁ, এইটো আমাৰ চাইলেণ্ট দবা লৈছা ন, অঁ ইয়াত মানে তেনেকুৱা থাকে, ইয়াত মানে লাহে লাহে কথা ক'বলগীয়া,
লগা আৰু এটো দবা বাকি কিছমান থাকে নরমাল এটো আমি অলপ মানে বেছি হাল্লা হয় কারণে অলপ ফুই মেলি যাম বলে হে কারণে এটো দবা লৈছো কারণে মো লাহে লাহে কৈছে ইয়ার ট্রেন বিলা কিমান ধুনিয়া ন আমার তার ফ্লাইটৰ নিচিনা এতিয়া গৈ আছো এঘণ্টা পিছত ফ্রেঙ্কফুর্ট পাম অলপমান ফুই লো তারপর ফ্রেঙ্কফুর্ট এয়ারপোর্টত লগ পাই আছো মানুষ তোমার কেটা বজাত আছে আকো ঘরে মোর যাওয়ার আগে আগে সি মো মানে ফ্লাইট টেক অফ করব সিও আর স্টুটগার্ট আহি পাবহি এতিয়া গৈ থাকো বাই বাই স্টুটগার্ট একদম বহুত মাহর কারণে একেবারে নেক্সট ইয়ে লগ পাম কারণ ইমিগ্রেশন কোর্টে টাইম লাগিব পারে লাইনডাল দীঘল হয়েছে সেখানে কিনা একটা পেকিং করে লই ল খাই থাকলে টাইম বহুত যাব ভাগ লাগি গেছে পেকডাল এটা পাবো ভাগ লাগিলে এস্কেলেটরটা বেয়া হয়ে আসছে দাঙি দাঙি আনবলিয়া বহুত ডর এয়ারপোর্ট হেরাই যাম না মই এইকেইটা মোৰ বেগ দুটা বেগ বেগকেইটা চেক ইন কৰিলে শান্তি পাম আৰু ন ষ্টাৰ্ট দিব লাগিব আৰু লাহেকৈ আৰু তিনি ঘণ্টামান পিছত আছে কিন্তু ইয়াতে ইমিগ্ৰেশ্যনৰ লাইনটোৱে মোৰ ভয় লাগিছে কিমান টাইম লয় এতিয়া বহুত খোজকাঢ়িব লাগিব যাওঁ ব'লক সিকিউরিটি চেক ইনের লাইন মানে লাগেজ মূরতো আছে আর মূর ইমিগ্রেশন আছে ন এ খাবলে প্যাক করে লই লৈছো সময় নাই নহলে খাবলে লাগেজ খিনি থোৱাৰ পিছতে অলপ শান্তি হব তারপর খাই লম আর ন এটা কাম হল সিকিউরিটি চেক ইন আছে আর ইমিগ্রেশন আছে উফ রাম লাগেজ কিটা থোৱাৰ পিছতে শান্তি লাগে তোমার এইবলে হল আর ন বেগকেইটা দাঙি দাঙি ইমান দূৰ আহিব নোৱাৰিলো বেগকেইটা দিয়াৰ পিছত টেনশ্যন নাই জেকেটটো আধা পিন্ধি আছো ছাৰ ইমান গৰম উঠিছে এয়াৰপোৰ্টৰ ভিতৰত গৰম যে বাহিৰতো বেলেগ ঠাণ্ডা গৈ থাকো আৰু কাইলৈ দিল্লী পাম আর আপনার ইয়াতে একটা কথা কই দো মানে ইমিগ্রেশন আর সিকিউরিটি চেক ইনতো ভিডিও করব নাইম ইমিগ্রেশনটো একচুয়ালি কিয় করে কই দিয়েছেন এবার তুমি এনে মানে চেক করে আর ইয়ারপর গলে ইয়াত ভিসা লই আছিল না যদি ভিসা লই না থাকে তাহলে মানে রিপোর্ট করে দিব এই হেতুয়ে চেক করে মানে কন্ট্রোল করে আর যে ভিসা সিজা ঠিকই আছে না হেতুয়ে হেতুয়ে আর মানে আমার যেহেতু আমার ভিসা খন বেলেগ ন আমি ইয়াতে ওয়ার্ক ভিসাত আছো সো আমি ইন্ডিয়া গলে আমার স্টাম নাম্বার এনো জেনারেলি সদায় স্টাম মারে বেলেগ এখন কান্ট্রি গেলে আর পি মানে রেসিডেন্স পারমিট থাকলে ইয়াত পরাপক্ষত নামারে ইনি আমার এখন রেসিডেন্স পারমিট আছে মানে এখন খুব গোল পিছতকে দেখাম বড় আপনাকে ও এটো দেখাব নো আর নো পার্সোনাল হেৰি দেখাবলে মানে হেৰি হয় ইউটিউবত ডিটেক্ট করিলে ভিডিওটো ডিলিট হয়ে যায় হেতুয়ে তারপর মূর ইয়ারপরা ফ্রেঙ্কফুর্টর পর দিল্লিলে 8-9 ঘন্টামান লাগে আর তারপর আকো গুয়াহাটিলে যাম গৈ থাকো বহুত দীঘল যাত্রা অকলে অকলে বেয়া লাগিছে মনটো সকলোনে ওলাই যাব হেত না কানে যা যা যাও এখিনি পা মানে কি ঘুমাব নোৱাৰে যাও ইমিগ্রেশন করো তারপর সিকিউরিটি চেক ইন আছে তারপর অলপ টাইম পাম আর ন অলপ টাইম পাম যাও বাই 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 হ্যাপি জার্নি কেনেকুৱা লাগিব মই না থাকিলে অকলে অকলে এতিয়া একদম ফুটি লাগিব তাকে বেগটো দিয়া আকৌ মোৰ বেগটো লৈয়ে আছে আয়োদেহী চ
সব হৈ গল আর মানসও গল ইমান মনটো বেয়া লাগিছে এতিয়া বেচারাটো দেখাব নোৱাৰে ন লৰাবিলাকে আমি দেখাই দিব পাৰো এতিয়া বহি আছো গৰমত মানে জেকেট সেকেট খুলি দিলো এই সোয়েটারটো খুলিবহে মন গৈছে তলত এটা টি-শার্ট পিনি আহিছো কিন্তু বহুত গৰম উঠিছে এতিয়া আকৌ ফ্লাইটৰ ভিতৰতো ঠাণ্ডা লাগিব পিঠি থাকো আৰু এতিয়া গৈ থাকিম বহুত সোনকালে হৈ গ'ল মোৰ ইমিগ্ৰেশ্যন মানে লাইনটো দীঘল আছিলে নাজানো এটা ছুটি লাইনো আছিলে মোক মানুহ এজনে সেইফালে যাবগৈ ক'লে গ'লোগৈ সেইকাৰণে ইমান সোনকালে হৈ গ'ল পাঁচ মিনিটো নালাগিলে এতিয়া আৰু দুঘণ্টা বহি থাকিব লাগিব বহি আছোঁ তাকে যাম আৰু গৰম উঠি গৈছেগৈ একদম মানে বাহিৰত ইমান ঠাণ্ডা ভিতৰত ইমান গৰম ফিলটো পাই যাম আৰু গুৱাহাটীত গুৱাহাটীত এনেও গৰম বুলি চবেই কৈ আছে এতিয়া বহু অলপ তাৰপিছত যাম আৰু ফাইনেলি ফ্লাইটত বহিলোঁ বৰ্ডিং লেট হ'ল মানে 7 বজাত টাইম দেখাইছিলে আধা ঘণ্টামান লেট হ'ল এই মিউজিক চলি আছে পুৰা ফাইনেলি বহিলোঁ গোটেই এইখন ফ্লাইটখন মানুহ আহি আছে আৰু মই লৰালৰিকৈ আগতে লাইনত ৰখি পেলাই বহিলোঁ অলপ পিছত আৰু চলিব কিন্তু ফ্লাইট চাগে লেট হ'ব 8 বজাত কৈছিলে বৰ্ডিং যিহেতু লেট হ'ল ফ্লাইটটো চাগে লেটেই হ'ব এতিয়া ষ্টাৰ্ট দিব আৰু লাহেকৈ এইকেইখন চাওক স্ক্ৰীন থাকে মানে এনেকৈ ফ্ৰণ্টত মোৰ আনলাকিলি চাওক না মোৰ স্ক্ৰীণখনে কাম নকৰে এই সদায় এনেকুৱাই হয় মই যে চবতে আনলাকি এতিয়া বটল এটা ল'লোঁ ইমান কিউট বটলটো চাওক বিৰাট পানী পিয়া লাগিছে পানী অলপ খাই লওঁ মানুহবিলাকে চিট হেৰি কৰিয়ে আছে টেক অফ কৰিবলৈ টাইম লাগিব চাগে তাকে বটলটোকে চাই আছোঁ ইমান কিউট লাগিছে অকলে অকলে যাব লাগিব আৰু এয়া চাওক 10:35 হ'ল এতিয়ালৈকে ডিনাৰে অহা নাই আহিব আৰু মই বিৰাট ভোক লাগিছে এয়া ডিনাৰ মই মানে নন ভেজটোৱে লৈছোঁ আৰু অলপ অলপ দেখাইছোঁ মোৰ মানে ছাইডত জাৰ্মান দুটা বহিছে সেইকাৰণে ময়ো ওলোৱা নাই ভিডিঅ' কৰি থাকিব বেয়া লাগে যে এয়া খানা খালোঁ ঠিকছে পেট ভৰাই পেলাই ডেজাৰ্টটোহে নাখালোঁ ডেজাৰ্টটো ইমান ভাল দিয়া নাছিলে ভালেই আৰু এয়াৰ ইণ্ডিয়া খানা চানা ভাল মেইনলি লাগেজটোৰ কাৰণে এয়াৰ ইণ্ডিয়াত আহিব লগা হয় এনেই ফ্লাইটখন কিন্তু ইমান ভাল নহয় দৌৰি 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 আহিছোঁ অকল 1 ঘণ্টা আছিলে আমাৰ মানে ডিফাৰেঞ্চ মোৰ দিল্লী টু গুৱাহাটীৰ ফ্লাইটখন এনেকুৱা দৌৰি দৌৰি আহিছোঁ আজিলৈকে লাইফত ইমান দৌৰি দৌৰি অহা নাই ভাগ্য ভাল গেটৰ মোক পালোহি বৰ্ডিং যেনিবা এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই এনেই এনেই লিখিলে বৰ্ডিং সোনকালে হ'ব বুলি 1/2 ঘণ্টা লেটেই মাৰি আছে পিছে মোৰ কাৰণে ভালেই হ'ল এতিয়া ৰখি আছোঁ অৱস্থা বেয়া হৈ গৈছে সেইকাৰণে ভিডিঅ' চিডিঅ' কৰিবই টাইম নাপালোঁ মই ভালে কুশলে পালোহি আৰু দিল্লী আপোনালোকক একদম গুৱাহাটীত লগ পাই আছোঁ গ'লোহি অসম আৰু মাহঁতে ৰখি আছে এতিয়া গজাওঁ তাৰপিছত এই বেগকেইটাই হিলাব পৰা নাই অলপমান ভিডিঅ' কৰি লওঁ ৰ'ব এতিয়া উঠিলোঁ আৰু গাড়ীত দাদাহঁতে দিব আহিছিলে মোক ঘৰলৈ গৈ আছোঁ বিৰাট ভাগৰ লাগিছে কালিৰ পৰা জাৰ্ণি কৰি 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 অৱস্থা বেয়া হৈ গৈছে এইফালে মই খোৱা নাই মানসেও খোৱা নাই মানে মই কৈছোঁ নহয় মোৰ দিল্লীৰ পৰা গুৱাহাটীলৈ ফ্লাইটৰ ডিফাৰেঞ্চটো ইমানেই কম আছিলে দৌৰি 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 মানে চব চেক ইন টেক ইন কৰিবলগীয়া হৈছে আজিৰ সমান হেক্টি হোৱা নাই তাৰপিছত দাদাহঁতে নিব আহিলে মোক এয়াৰপৰ্টৰ পৰা যাওঁ আৰু এতিয়া আৰু আমাৰ ডগীটো ৰখি আছে লাষ্ট ডগীটোক দেখাম আৰু ভিডিঅ'টো আজি ইয়াতে সামৰি দিম ভালকৈ জাৰ্ণিটো দেখাব নোৱাৰিলোঁ মনটো বেয়া হৈ আছে আপোনালোকেতো জানেই মনটো কিয় বেয়া হৈ আছে পিছে মানুহো আহি আছে বাৰু অলপ দিন পিছত তেতিয়া আমি ক'ৰবাত ক'ৰবাত ফুৰিব যাম আৰু ডিম্পুৰ লগতো ফুৰিব যাওঁ আপোনালোকে কিন্তু চাই থাকিব আমাৰ প্লেন হৈয়ে গ'ল অলৰেডি খালি আপোনালোকক ছাৰপ্ৰাইজ দিম এতিয়ালৈকে জেগাটো কোৱা নাই আৰু ক'ত যাম এতিয়া ঘৰ গৈ আছোঁ গুৱাহাটী আহিয়ে বিৰাট কিবা এটা ধূলি ধূলি লাগিছে গুৱাহাটীখন কনষ্ট্ৰাকশ্যন হৈ থাকে যে বহুত ধূলি মোৰ পিছে আগৰবাৰ নিচিনা গা চা বেয়া নহ'লে হয় আৰু এতিয়া গৈ আছোঁ ঘৰলৈ আৰু ডগীটো দেখাম আৰু দেই আপোনালোকে চাই থাকিব এইটো বুলি বিজেপিৰ অফিচ নতুনকৈ বনালে মাহঁতে দেখাই দিলে বৰ ধুনীয়াকৈ বনাইছে ন